বিয়োগ বা হৰণ পূৰণ, যুক্তিতৰ্ক বা উপহাস সেইবোৰো নাথাকে প্ৰেমত। আলসুৱা নিভাঁজ মৰম আৰু অভিমানতহে লুকাই থাকে প্ৰেমৰ আয়ুস। জীৱন আৰু সংগ্ৰাম যিদৰে একেটাই গতি, তোমাৰ মোৰো প্ৰেম হ'ব লাগিব এটা মুদ্ৰাৰ ইপিঠি ইপিঠি। যিদিনা মই তোমাৰ প্ৰেমত পৰিম, সেইদিনা চন্দ্ৰাৱলী ৰাতি জোনাকীও গাব এন্ধাৰৰ বুকুত পোহৰৰ গান। পক্ষীৰ দৰে মোৰো মনে ঘৰমুৱা হৈ জিৰাব খোজে, তাইৰ মৰমে যদি জিৰণিৰ ঘৰ সাজে, তাইৰ মৰম সদায় লাগে।